কবি নিহাৰিকা সোণোৱালৰ কবিতা আগচোতালত এজুপি কথনা। শৈশৱতে কিবা কথাত ঠেহ লাগি ভাগি পৰোঁতে আয়ে কৈছিল, অলপতে ভাগি পৰিলে কেনেকৈ হ'ব আই? জীৱনটো তই ভবাৰ দৰে ইমান সহজ নহয়। মোলৈকে চাচোন, ভেবা লাগি চাইছিলোঁ আইৰ দুচকুলৈ। কিবা এক বুজাৰ আগতে চকুত হৈ আয়ে কৈছিল, চোতালৰ কথনা জুপি লৈ চাচোন, কি দেখিছ? ফুলি থকা ফুলবোৰ নহয়, তল সৰাবোৰ চা। তধা লাগি এবাৰ ফুলি থকা ফুলবোৰ চাওঁ, এবাৰ তল সৰাবোৰ, একো ৱা দিশ নাপাওঁ। পখিলা খেদি খেদি জোনাকীৰ বাটত যৌৱন পাৰ কৰোঁতে চোতালতে কাঠি কামি তোলাই থকা পিতাই কি ভাবি জানো কৈছিল, আই তই কথনা ভাল পাৱ নে শেৱালি? মই বোলো শেৱালি। চোতালত তেতিয়া কথনা শেৱালি ফুলাৰ বতৰ। পিতাইৰ গুৰু গম্ভীৰ কণ্ঠত কথনাৰ গুণগান। চা আই, কথনা বৰ মজবুত, তল সৰি বহু দিন পৰি থাকিলেও জহি পমি নাযায়। শেৱালি বৰ দুৰ্বল আই, কাচিয়লি ৰ'দকণো সহিব নোৱাৰে তাই। তহঁত ছোৱালীবোৰ কথনা হোৱা ভাল, জীৱনত নিজৰ জিদ নৰজে কেতিয়াবা। ভাগি পৰিলেও নচলে জীৱন, সেইবোৰ বহু বছৰৰ আগৰ কথা। মন চোতালত কতবাৰ যে কথনা ফুলিল, শেৱালি সৰিল। আয়ে পিতায়ে কোৱা কথাবোৰ এটা এটাকৈ সঁচা হৈ পৰিল। আগ চোতালত এজুপি কথনা ৰুইছোঁ আতুম টোকাৰিকৈ, কাষত এজোপা শেৱালি। আইও, ফুলি থকা কথনা জুপিলৈ চাই শৈশৱৰ কথা সোঁৱৰো, তোৰ কথা ভাবোঁ, তই শিকোৱা জীৱন পাঠকে আওৰাও। পিতাইও, তলসৰা কথনা শেৱালিবোৰলৈ চাই জীৱনটো আগবাঢ়ি যাওঁ। জীৱনৰ জয় পৰাজয়ক কথনাৰ সৱলতাৰে জিনিব খোজোঁ, শেৱালিৰ কোমলতাৰে জিনিব খোজোঁ।